অসম চৰকাৰ তৰফৰ পৰা নতুনকৈ হ'বলগীয়া 32,000 নিযুক্তি ক্ষেত্ৰত যি শিক্ষা বিভাগৰ অধীনত 10,000 অধিক পদৰ বাবে নিযুক্তি হ'ব, য'ত এল পি ইউ পি ইউ এচিষ্টেণ্ট টিচাৰ তথা আপাৰ প্ৰাইমেৰী এচিষ্টেণ্ট টিচাৰ ছায়েন্স টিচাৰৰ কাৰণে নিযুক্তি প্ৰক্ৰিয়া হ'ব। তাৰ ক্ষেত্ৰত জড়িত এটা গুৰুত্বপূৰ্ণ খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। যিহেতু শিক্ষামন্ত্ৰীয়ে উল্লেখ কৰিছিলে যে এতিয়াৰ পৰা পোষ্ট গ্ৰেজুৱেট টিচাৰ আৰু গ্ৰেজুৱেট টিচাৰৰ বাবে টেট পৰীক্ষা বাধ্যতামূলক নহয়, তাৰ পৰিৱৰ্তে যি ৰিক্ৰুইটমেণ্ট প্ৰচেছৰ বাবে এটা সুকীয়াকৈ এক্সাম অনুষ্ঠিত কৰা হ'ব আৰু তাৰ পৰাই পোনপটীয়াকৈ সেই শিক্ষক নিযুক্তি প্ৰদান কৰা হ'ব। তাৰ পৰিৱৰ্তে এল পি ইউ পিৰ ক্ষেত্ৰত তাই উল্লেখ কৰা নাই, আৰু এল পি ইউ পিৰ ক্ষেত্ৰত সেই যিটো টেট, সেই টেট পাছ কৰাটো বাধ্যতামূলকেই হ'ব আৰু লগতে তেওঁলোকৰ কোৱালিফিকেশ্যন হিচাপে ডি এড এড আৰু বি এড লাগিব। গতিকে এই যি 10,000ৰ শিক্ষক নিযুক্তি এল পি ইউ পিৰ ক্ষেত্ৰত হ'ব, তাৰ বাবে তেওঁলোকৰ সুকীয়াকৈ ৰিক্ৰুইটমেণ্ট নহয়। তাৰ বাবে এল পি ইউ পি টেট পাছ কৰি থকা সকলোৱে তেওঁলোকে এইবাৰ চাকৰিটো পাব। গতিকে এল পি ইউ পিৰ ক্ষেত্ৰত এতিয়ালৈকে কোনো নিৰ্দেশনা নাই যে ৰিক্ৰুইটমেণ্ট প্ৰচেছৰ বাবে এটা সুকীয়া এক্সাম হ'ব, আগৰ টেট পাছ কৰি থকাসকলে পাব। কিন্তু গ্ৰেজুৱেট টিচাৰ, পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বাবে এইবাৰ পৰা নিযুক্তিৰ ক্ষেত্ৰত এই সুকীয়াকৈ এক্সাম অনুষ্ঠিত হ'ব, তাৰ বাবে টেট বাধ্যতামূলক নহয়। আপোনালোকৰ লগত